এখন আসনত ক্ষান্ত নাথাকে অসম গণ পৰিষদ। কেৱল এটা সিট কোনোপধ্যেই মানি নলয় অগপ নেতৃত্বই। এটা সিটটো মানি লোৱা নাই নহয়, আমাৰ লগত আলোচনাই হোৱা, মানাৰ কথাই নাই, মানাৰ প্ৰশ্নই অহা নাই, আলোচনাই হোৱা নাই। এক কথাত আসন ভাগ বটোৱাৰাক লৈ অগপ বিজেপিৰ সংঘাত আৰম্ভ। বিশেষকৈ বুধবাৰে নতুন দিল্লীত অগপক এখন আসনত জিকাই আনিম বুলি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ৰাজহুৱা কৰাৰ পাছতেই ক্ষোভৰ সৃষ্টি হৈছে অসম গণ পৰিষদত। অগপৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ স্পষ্ট সকিয়নি, ভৱেশ কলিতাই কলেই নহ'ব, এখন আসনত মনাৰ কথাই নাই। আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ লগত আলোচনা কৰি আমি আসন আমি ল'ম, কিন্তু এইটো নহয় যে এখন আসন এৰি দিব আৰু আমি সেইটোত ক্ষান্ত থাকিম, সেইটো কেতিয়াও হ'ব নোৱাৰে। সংঘাত স্পষ্ট কৰি অগপৰ জ্যেষ্ঠ নেতাগৰাকীৰ স্পষ্ট দাবী, অগপক লাগিব চাৰিখন আসন, বৰপেটা, গুৱাহাটী, তেজপুৰ, কাজিৰঙা, যোৰহাট আৰু মঙলদৈ, এই ছখনৰ ভিতৰত চাৰিখন লাগে অগপক। আগৰ পৰাই কৈ আছো যে চাৰিখন আসন আমি বিচাৰিম, এইটোতো আজি কোৱা কথা নহয় নহয়। এতিয়া আমি যদি চাওঁ, আমাৰ কাৰণে বৰপেটা ভাল, আমাৰ কাৰণে গুৱাহাটী ভাল, আমাৰ কাৰণে তেজপুৰ ভাল, আমাৰ কাৰণে কাজিৰঙা ভাল, আমাৰ কাৰণে যোৰহাট ভাল, আমাৰ এজিপিৰ কাৰণে ভাল। সমান্তৰালভাৱে অগপৰ বিধায়কগৰাকীৰ ক্ষোভ, বিজেপিৰ ভিতৰৰ কথা নাজানো, আমাৰ লগত কৰিব লাগিব আলোচনা, এইবুলি সদৰি কৰি বিজেপিয়ে একপক্ষীয় সিদ্ধান্ত ল'ব নোৱাৰিব বুলিও সকিয়নি জ্যেষ্ঠ নেতাগৰাকীৰ। ভাগ বতৰা কৰিবলৈ হ'লে আমাৰ অগপৰ নেতৃত্বৰ লগততো আলোচনা হ'ব লাগিব, আলোচনা নকৰাকৈ একপক্ষীয়ভাৱে সিদ্ধান্তটো দিব নোৱাৰে। নিৰ্বাচন চমু চাপিছে, লগে লগেই বিগ ব্ৰাদাৰ বিজেপিৰে মনোমালিন্য আৰম্ভ অসম গণ পৰিষদৰ। পিছে এই সকিয়নি কামত আহে নে বিগ ব্ৰাদাৰৰ কথামতেই এখনতেই অগপ সন্তুষ্ট থাকিব, সেয়া সময়হে ক'ব। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।